মই নিশ্চিত যে অসমৰ স্বাৰ্থত আমি এই কৰ্মযজ্ঞ যদি অনাগত দিনত আমি চলাই নিব পাৰোঁ, ৰাস্তা ঘাট দলং মহাবিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয়ৰ পৰা মেডিকেল কলেজলৈকে আৰু হস্পিটেলৰ পৰা বিদ্যালয় মহাবিদ্যালয়লৈকে আমি বহুবোৰ লক্ষ্যত আমি উপনীত হ'ব পাৰিম। অহা 2 নৱেম্বৰৰ দিনা একে সময়তে একেলগে আমি অসমৰ 119খন চাহ বাগিচাত আমি 1খনকৈ হাইস্কুলৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিম আৰু লোক নিৰ্মাণ বিভাগে এপ্ৰিলৰ আগতে এই গোটেইকেইখন হাইস্কুলৰ নিৰ্মাণৰ কাম সমাপন কৰিব। তেনেকুৱা এক লক্ষ্য বান্ধি আমি নৱেম্বৰৰ পৰা সেই কৰ্মযজ্ঞত আমি নিজকে লিপ্ত